সেইবাবে নলবাৰী জিলা চিকিৎসালয়খনত আমি আন কি ধৰণে ইয়াক ৰূপান্তৰ কৰিব পাৰোঁ তাৰ বাবে আমি চিন্তা কৰি আছোঁ আৰু আপোনালোকে সোনকালে তাৰ বিষয়ে জানিব পাৰিব। কিন্তু চিভিল আৰু মেডিকেল দুয়োটা চলাৰ পৰিৱেশ ইয়াত নাই, কাৰণ ইমান পেচেণ্ট আমি নাপাম। স্যার চিকিৎসালয়বিলাক দেখা যায় এতিয়া সুন্দর হয়েছে চিকিৎসা, কিন্তু স্যার তাত কিছু মানে তামোলৰ পিক আহিব, এটা কি কৰিব, ভিডিও কেমেৰা টেমেৰা লগাব লাগিব, দুজন মানুহক বুজাব লাগিব, কিন্তু অলপ কমিছে আগতকৈ, মই ভাবো লাহে লাহে কমিব, অলপ আৰু উপায়টো নাই, মানুহৰ এটা স্বভাৱ বহুদিনীয়া। মই যদি কিবা আইনৰ কিবা কথা থাকে ল'ম, কিন্তু বাকী মই উপায়ুক্ত বা কৰ্মচাৰীৰ ওপৰত কমেণ্ট দিয়া উচিত নহয়। থেংক ইউ ছাৰ।